Friends, কি খবর? কি ধুনীয়া জায়গাত আহিছো আজি। মানে আপুনি ৰিলেক্স হৈ যাব ইয়াতে যদি আহে, আৰু আহিব, আপুনি প্লিজ আহিব, কিয়নো এইবিলাক বস্তু মিছ নকৰিব লাগে। অসমত ইমান ধুনীয়া ধুনীয়া ঠাই আছে। এই কেদাৰনাথ যোনটো ৰাস্তা আহিছে, নতুন ৰাস্তা, আৰু ৰাস্তাটো ইমান ধুনীয়া, গাড়ী তাড়ী ইমান ধুনীয়াকৈ আহে। আমি ফুলে কৰিছোঁ, গাড়ী লৈ নাহিলোঁ, গাড়ীখনে এই তলত থৈ আহিলোঁ। এতিয়া আমি জাষ্ট ফাঁচি গৈছোঁ, খোজকাঢ়ি খোজকাঢ়ি নাহে, ওপৰলৈকে গ'লোঁ। কিন্তু ভাল লাগিছে, বুজিছা নহয়, কিবা এটা ভাল লাগে, খুব ধুনীয়া। মানে মই আপোনাক ভাষাৰে বুজাব নোৱাৰোঁ, শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ, ইমান ধুনীয়া এটা ঠাই আমি এনজয় কৰি আছোঁ। খুব ধুনীয়া, ইমান ধুনীয়া নেচাৰেল। মই এদিন শেষ যাম আপোনালোকৰ ভাবি আছোঁ, কাজিৰঙা আৰু পাৰিলে মানসত যাম। দুদিন বেছি নহয়, দুদিন দুদিন থকাকৈ যাম। অলপমান প্লেনিং বনাই আছোঁ, কিছুমান বস্তু নাই মোৰ লগত, মই মোবাইলেৰে কৰি আছোঁ। ফটোবিলাক ইমান ভাল পোৱা নাই, কিন্তু ধৰি লওক অলপমান ভাল কেমেৰা হ'লে আৰু বেছি হ'লোঁ, বৌ প্ৰবাদ এনেকুৱা। চ' চাওঁ, এনজয় কৰক।